গেছো আমার মুখখন দেখিলে অল্প জিকিম জিকিম লাগে না লাগে নিজৰ ইলেকশনৰ পিছত আমি জিকিম জিকিম লাগে তাৰ মানে ফার্স্ট পেজৰ 47ত কমেও 45 আহন কংগ্ৰেছ চলে কংগ্ৰেছৰ মহাজোটে পাব দ্বিতীয় পৰ্যায়ত আপোনাক খবৰ লওক বিভিন্ন অঞ্চলত তো পাবই বৰাকবেলিৰ 15টা সমষ্টিৰ ভিতৰত 15টা কংগ্ৰেছ আখৰে আখৰে পাব জি সিলছৰ সিটত বিজেপি পোৱাটো খাটাং আছিলে আজি বিজেপিৰ বাকী সংখ্যালঘু বিরোধী নীতিবিলাক কম পাই আজি তাত 15টা ভিতৰত 15টা পাব সকলোতকে বেছি শিলচৰ সদৰ সিটত কংগ্ৰেছৰ প্ৰাৰ্থী বিজয়ী হ'ব আজি সকলোতে চাই দেখিছে যে মানুহে এতিয়া একগোট হৈছে বিজেপিৰ বিৰুদ্ধে একগোট হৈছে কাৰণ এই 5টা বছৰ তেওঁলোকে টেটু চেপি ৰাইজক শাসন কৰিছিল বিভিন্ন জনগোষ্ঠীৰ মাজত বিভেদ আনিছিল বয় বস্তুৰ দাম বৃদ্ধি কৰিছিল আজি মানুহে ভাবি আছিল যে কেতিয়া ইলেকশ্যন হয় আৰু কেতিয়া আমি বিজেপিক বিদায় দিওঁ এতিয়া সময় আহি গৈছে প্ৰথম ফেজততো তেওঁলোকৰ অৱস্থা বেয়াই গ'ল ছেকেণ্ড ফেজত তাতকৈ বেয়া হ'ব থাৰ্ড ফেজততো একেবাৰে শূন্য পাব তেওঁ তৰুণ গগৈৰ নিচিনা মানুহক অপমান কৰিছে যি তৰুণ গগৈ হাতত ধৰি অসমত চিনাকি কৰিছে হাগ্ৰামা মহিলাৰীৰ পিঠি টুটি তেওঁলোকে চৰকাৰ কৰি আছে হাগ্ৰামা মহিলাৰীক এটা আহি পেলাই কৈছে কুকুৰ মেকুৰী বান্দৰ বুলি কৈছে গতিকে তেওঁৰ যিবিলাক মাত কথা সেইবিলাক আমিতো বাদেই বিজেপিৰ যিবিলাক ভদ্ৰলোক আছে সেই লোকসকলৰ ঘৰত যেতিয়া শুনি থাকে তেওঁ কথা কোৱাৰ লগে লগে ল'ৰা ছোৱালীয়ে যাতে সেই পাত কথা বেয়া কথা নিশিকে তাৰ কাৰণে বন্ধ কৰি দিয়ে টিভি গতিকে তেওঁৰ কথাবিলাক এতিয়া শেষ হোৱাৰ সময় হৈছে প্ৰত্যেকটো বেয়া বস্তুৰে এটা শেষ হোৱাৰ সময় এতিয়া তেওঁৰ অন্তিম শিকা জ্বলি আছে আৰু সেইকাৰণে তেওঁক আহিলে চাব আমাৰ যেনেকৈ মুখখন প্ৰফুল্ল প্ৰফুল্ল লাগিছে তেওঁৰ মুখখন দেখাৰ লগে লগে দেওবাৰ যেন লাগে অৰ্থাৎ তেখেতৰ মনটো বেয়া বেয়া লাগে তেওঁ যে হাৰিব তেওঁৰ কাৰণে তেওঁ য'তেই যায় মই কৈছোঁ যে ইয়াতো এবাৰ আহক তেওঁ অহাৰ লগে লগে তেওঁলোকৰ প্ৰাৰ্থীয়ে 10,000 ভোট আৰু কমকৈ পাব গতিকে তেওঁৰ কথাবিলাক আমি যিমান কম পাতোঁ সিমানেই আমাৰ উঠি অহা চাবৰ কাৰণে ভাল যে আমি 101+ পাম কিন্তু যেতিয়া 101+ কৈছিলোঁ তেতিয়া হাগ্ৰামা মহিলাৰী ডাঙৰীয়া আমাৰ লগত নাছিল এতিয়া হাগ্ৰামা মহিলাৰী ডাঙৰীয়াও আহিছে গতিকে আৰু 12+ হ'ব মুখ্যমন্ত্ৰী কোন হ'ব সেইটোতো নাই কোৱা 1 নম্বৰ মুখ্যমন্ত্ৰী হ'ব নে 2 নম্বৰ মুখ্যমন্ত্ৰী হ'ব সাধাৰণতে কংগ্ৰেছ দলে কি কৰে যিমান বিধায়ক জিকে এতিয়া মহাজোট আমি সকলো বিধায়কে মিলি এজন লিডাৰ ঠিক কৰিব আৰু সেইজনক আমাৰ হাইকমাণ্ডে মোহৰ লগাব তেওঁ বিধায়ক হ'ব ৰাইজে যিজনক বিচাৰিব ৰাইজে নিৰ্বাচিত কৰি দিয়া বিধায়কসকলে যাকে বিচাৰিব সেইজন ৰাইজে বিচৰা নেতাজনকে আমাৰ অসমৰ মুখ্যমন্ত্ৰী হ'বৰ কাৰণে আমাৰ দিল্লীয়ে নিশ্চয়কৈ মহা মাৰিব এতিয়া নাই মই কৈছোঁ যে ৰশীদ মণ্ডল যদি 50,000 ভোটত জিকাম বুলি কৈছে জিকিলে মই আৰ্জি কৰিম যে মোৰ মন্ত্ৰিত্ব যদি দিয়া যায় তাৰ ঠাইত মণ্ডলকে দিয়াক বুলি কৈছোঁ 50,000 ভোটৰ ৰাইজে জিকাৰ মোক প্ৰতিশ্ৰুতি দিছে।